हेलो नमस्कार बंधुসকল বৰ্তমান দেশৰ প্ৰায় বহুত সংখ্যক মানুহে অলৰেডি Bsnl সিমলৈ পৰ্ট কৰিছে অথবা নতুন Bsnl সিম কানেকশন লৈছে কিন্তু বৰ্তমান সময়ত বহুত সংখ্যক মানুহে Bsnl নেটৱৰ্ক সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে যাৰ ফলত 3G আৰু 4G ৰ পৰিৱৰ্তে 2G নেটৱৰ্ক আহি থাকে আৰু এই 2G নেটৱৰ্ক সিগনেল শ হৈ থকাৰ কাৰণে আমি বহুত এৰিয়াত ইন্টাৰনেট উপভোগ কৰিব নোৱাৰো সো বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে জানিম যে আমি Bsnl 3G আৰু 4G নেটৱৰ্ক কেনেদৰে ৰিসিভ কৰিব পাৰিম সো ইয়াত আপোনালোকে চাব পাৰিছে মই এটা নতুন Bsnl সিম লৈছো আৰু ইয়াত ওপৰত চাব পাৰিছে যে বৰ্তমান কেৱল 2G নেটৱৰ্ক ৰিসিভ হৈছে যাৰ ফলত ইন্টাৰনেট চলাব নোৱাৰো কেৱল কল কৰিব পাৰো কিন্তু ইন্টাৰনেট চলাবলৈ হলে 3G নাইবা 4G নেটৱৰ্ক আহিব লাগিব সো প্ৰথমতে আপোনাৰ মোবাইলত ডায়াল পেডটো ওপেন কৰিব 3G আৰু 4G নেটৱৰ্ক ৰিসিভ কৰাৰ বাবে তাৰ পিছত ইয়াত *#4636# ডায়াল কৰিব লাগিব এতিয়া আপোনাৰ মোবাইলৰ ফোন ইনফৰমেশনটো ওপেন হ'ব এতিয়া চাওক আপোনালোকে যদি Bsnl সিমখন সিম 1ত লগাইছে তেনে ক্ষেত্ৰত ফোন ইনফৰমেশন 1 ইয়াত ক্লিক কৰিব লাগিব আৰু যদি সিম 2 সেলটত লগাইছে তেনে হলে ফোন ইনফৰমেশন 2 ইয়াত ক্লিক কৰিব লাগিব এতিয়া এটা অপচন চাব পাৰিব সেট প্ৰিফাৰ্ড নেটৱৰ্ক টাইপ ইয়াত ক্লিক কৰিব লাগিব ওকে এতিয়া চাওক যদি আপোনাৰ এৰিয়াত Bsnl 4G নেটৱৰ্ক अवेलेबल আছে তেনে হলে LTE অনলি ইয়াত ক্লিক কৰিব লাগিব আৰু যদি 4G নেটৱৰ্ক अवेलेबल নাই 3G নেটৱৰ্ক আছে তেনে হলে WCDMA অনলি ইয়াত ক্লিক কৰিব লাগিব সো আমাৰ ইয়াত Bsnl 4G নেটৱৰ্ক নাই অনলি 2G এণ্ড 3G আছে সো মই 3G নেটৱৰ্কটো সেট কৰিলো WCDMA অনলি এইটো 3G নেটৱৰ্ক হয় এতিয়া ইয়াত ওপৰত চাওক ইমান সময়ত আছিল মানে 2G আৰু এতিয়া হৈ গল H প্লাস হৈছে 3G সো ফাইনালি 3G নেটৱৰ্ক আহি গল এতিয়া একো সমস্যা নহোৱাকৈ ইন্টাৰনেট চলাব পাৰিম আৰু অনলাইন ভিডিও ষ্ট্ৰীমিং কৰিব পাৰিম সো এতিয়া এটা অনলাইন নিউজ পেপাৰ ওপেন কৰি চাও যে কিমান স্পিডত কিমান গতিত কাম কৰি আছে 3G আমাৰ ইয়াত ঠিকই আছে একো অসুবিধা নাই চলিব আপোনালোকে Bsnlৰ 3G নেটৱৰ্ক ইউজ কৰি ইউটিউবত HD কোৱালিটিত ভিডিও চাব পাৰিব একো সমস্যা নহোৱাকৈ সো বন্ধুসকল যদি আপোনালোকৰ এৰিয়াত Bsnl 3G নেটৱৰ্ক আছে কেইদিন পিছততো 4G নেটৱৰ্ক আহিবই যদি আপোনালোকৰ এৰিয়াত 3G নেটৱৰ্ক ঠিকঠাক আছে তেনে হলে জিঅ এয়াৰটেল VI হিহতক এতিয়াই বয়কট কৰক আৰু আমাৰ ভাৰত চৰকাৰৰ সম্পদ Bsnl ইয়াক জিয়াই তলক